মানুহখিনি বহাই দিব লাগে। আমাৰ সকলো ৰাইজক আসন গ্ৰহণ কৰা সকলো ৰাইজে অনুৰোধ জনাইছো, সকলোৱে আসন গ্ৰহণ কৰক। আমি আপোনালোকক কৰজোৰে সন্মানীয় ৰাইজ সন্মানীয় ৰাইজ চাপনপুৰ গৰুবাদ মণ্ডলৰ অন্তৰ্গত গেৰজাই পাম কালিবাৰী প্ৰাংগণত আজি আজি সমবেত হোৱা এই নিৰ্বাচনী সভাত আপোনাসবৰ সন্মুখত উপস্থিত হৈছেহি আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধাৰ নয়নৰ মণি অসমৰ বিচক্ষণ যুৱমন্ত্ৰী শ্ৰদ্ধাৰ পীযুষ হাজৰিকা ডাঙৰীয়া। আপোনালোক সকলোকে আমাৰ সকলোৰে শ্ৰদ্ধাৰ মন্ত্ৰীগৰাকীক আগুৱাই ক'ব পীযুষ হাজৰিকা, পীযুষ হাজৰিকা, সুৰেশ বৰা, সুৰেশ বৰা, বিজেপি, বিজেপি।